প্রথমে এই দৃশ্যলৈ মন কৰক। এখন ঠেলা নাৱেৰে বিপজ্জনকভাৱে পাৰ কৰা হৈছে ঠেলাখন, কিন্তু আপুনি শুনি আচৰিত হ'ব, ঠেলাখনত আছে এগৰাকী প্ৰসূতি। প্ৰথমে চিকিৎসালয়ৰ পৰা 1 কিলোমিটাৰ ঠেলাৰে, তাৰ পাছত ঠেলাসহ নাৱেৰে অতি বিপজ্জনকভাৱে এনেদৰে পাৰ কৰা হৈছে এখন প্ৰকাণ্ড নদী, কিয়নো এই মহিলাগৰাকীৰ বাসগৃহৰ পৰা চিকিৎসালয় 5 কিলোমিটাৰ দূৰত্বত। তাৰ মাজতো পাৰ হ'ব লাগে এখন প্ৰকাণ্ড নদী। অবিশ্বাস্য হ'লেও এয়াই সত্য। এই দৃশ্য এইখন অসম মুলুকৰে কামৰূপৰ নগৰবেৰাৰ দৃশ্য। এয়া নগৰবেৰাৰ ৰংগেশ্বৰী গাঁৱৰ এগৰাকী গৰ্ভৱতী মহিলাই শুক্ৰবাৰে নগৰবেৰা স্বাস্থ্য কেন্দ্ৰত এটি সন্তান জন্ম দিয়ে আৰু তাৰ পাছতেই এনেদৰে লৈ অনা হৈছে মহিলাগৰাকীক। গৌরী ডেলিভারি করেন মানে গাড়ি নাই নাকি? নাই, রাস্তাঘাট নাই, রাস্তাঘাট বেয়া, অ্যাম্বুলেন্স নাই, নাই। এইদরে নগরপাড়ার রঙ্গেশ্বরী টুপামারি ভকুরা দিয়া অঞ্চলের লোকে প্রতিদিনে অতি বিপজ্জনকভাবে ঠেলারে কহিয়াবলগিয়া হয় রোগী, কিয়নো বাটপথৰ দুৰৱস্থা আৰু জলজলি নদীত দলং নথকাৰ বাবে এই অঞ্চলৰ লোকে আজিলৈকে লাভ কৰা নাই এম্বুলেন্স কিম্বা আদৰণি সেৱা। প্ৰথমতে এই মহিলা প্ৰসূতিগৰাকী ৰঙ্গেশ্বৰী গাঁৱৰ হয়, নগৰবাৰা মেডিকেলত লৈ গৈছিল স্বাস্থ্যকেন্দ্ৰত। প্ৰথমতে কেনেকুৱা ধৰণৰ মানে অৱস্থা চাওক, বাটপথ নাই, ৰাস্তা ঘাট নাই। আমি প্ৰথমে প্ৰসূতিগৰাকীক নাৱেৰে পাৰ কৰাব লাগে, তাৰপিছত ঠেলাত ৰ'ব লাগে। এনেকুৱা দুৰ্গম মানে এলেকা আমাৰ এইটো, আৰু আমি বহুত বিপদ সংকটজনকভাৱে মানে মৃত্যুৰ লগত যুঁজি যুঁজি আমি হস্পিটেল পাব লগা হয়। এক কথাত ক'বলৈ গ'লে ৰাজ্য স্বাস্থ্য বিভাগৰ এম্বুলেন্স কিম্বা আদৰণি সেৱাৰ মুখ দেখা নাই এই অঞ্চলৰ লোকে। হিমন্তৰ স্বাস্থ্য বিভাগৰ অভিলাষী আঁচনিয়ে ঢুকি নোপোৱা অঞ্চলটোৰ লোকে ঠেলা ঘোঁৰা গাড়ী কিম্বা সাঙিকে ৰোগী কঢ়িয়াই নিয়াৰ শেষ সম্বল হিচাপে ব্যৱহাৰ কৰে। এই দৃশ্য দেখাৰ পাছত হয়তো আপোনাক আৰু কোৱাৰ প্ৰয়োজন নাই যে প্ৰকৃতাৰ্থত ৰাজ্যৰ স্বাস্থ্য খণ্ডত কিমান পৰিৱৰ্তন হৈছে। এই দৃশ্যই মহাপ্ৰতাপী স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্বৰ স্বাস্থ্য বিভাগৰ নগ্ন স্বৰূপ উদঙাই দিছে। ইয়াৰ পাছতো মন্ত্ৰী মহোদয়ে ক'বনে স্বাস্থ্য বিভাগত আমূল পৰিৱৰ্তন হোৱা বুলি? এতিয়া প্ৰশ্ন হয় আৰু কিমান দিনলৈ এইদৰে মৰণক শৰণ দি যাতায়াত অব্যাহত ৰাখিব নগৰবেৰাবাসীয়ে? নগৰবেৰাৰ পৰা গিয়াছুদ্দিন আহমেদ, প্ৰাগ নিউজ।